নমস্কার বন্ধুবান্ধুসকল, আজি লৈ আহিছোঁ আপোনাৰ কাৰণে বহুত ভাল খবৰ। নিবনুৱা যুৱক যুৱতীসকলৰ সুখবৰ। এইটো কাম নকৰিলে স্বয়ং আঁচনি ছেকেণ্ড ইনষ্টলমেণ্টৰ টকাখিনি নোসোমাব। কোনটো কাম কৰিলে আপোনালোকৰ ছেকেণ্ড ইনষ্টলমেণ্টৰ যিটো আপোনালোকে ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ টকাখিনি পাইছে 30,000 টকা, আৰু ছেকেণ্ড ইনষ্টলমেণ্টৰ টকাখিনি নাপায়, কিয় নাপায় আপোনালোকে এই জনাই দিম। আৰু অষ্টম শ্ৰেণীত উত্তীৰ্ণ হৈয়ে পাব কেন্দ্ৰীয় চাকৰি। কংগ্ৰেছৰ 24টা প্ৰশ্নৰ উত্তৰ নিদিলে প্ৰধানমন্ত্ৰী মোদীয়ে। এই সকলোখিনি তথ্য এই ভিডিঅ'টোত দি দিম। ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে শেষলৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে যিসকলে স্বয়ং আঁচনিৰ ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ টকাখিনি পাই গৈছে, সেইসকলে ছেকেণ্ড ইনষ্টলমেণ্টৰ টকাখিনি পাবলৈ হ'লে আপোনালোকৰ যিটো গোট আছে, আত্মসহায়ক গোট হওক বা কৃষি গোট হওক, আপোনালোকৰ গোটত পইচাখিনি জমা কৰিব লাগিব। তেতিয়াহ'লেহে ছেকেণ্ড ইনষ্টলমেণ্টৰ টকাখিনি পাব। আৰু যদি আপুনি ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ টকাখিনি আপোনালোকৰ গোটৰ একাউণ্টত পইচাখিনি জমা নকৰে, তেতিয়াহ'লে ছেকেণ্ড ইনষ্টলমেণ্টৰ টকাখিনি নাপায়। আৰু যিসকলে পইচাখিনি পোৱা নাই, অলৰেডি মই ভিডিঅ' আপলোড কৰিছোঁ কোন ডিষ্ট্ৰিক্টত কেতিয়া টকাখিনি পাব। আপোনালোকে 23 তাৰিখে আৰু 27 তাৰিখে কোন কোন ডিষ্ট্ৰিক্টত টকাখিনি পাব মই অলৰেডি ভিডিঅ' বনোৱা আছে। আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত লিংক দি দিম, আপুনি ক্লিক কৰি আপুনি ভিডিঅ'টো চাব পাৰিব। আৰু নিবনুৱা যুৱক যুৱতীসকলৰ বাবে সুখবৰ, ভাৰতীয় সেনাবাহিনীৰ দিশত নিযুক্তি। আপোনালোকে যদি অষ্টম শ্ৰেণীত, এতিয়াৰ পৰা অষ্টম শ্ৰেণীত উত্তীৰ্ণ হৈয়ে আপোনালোকে ভাৰতীয় সেনাত নিযুক্তি লাভ কৰিব পাৰিব। আৰু এতিয়াৰ পৰা অষ্টম শ্ৰেণীত উত্তীৰ্ণ হৈয়ে আপোনালোকে বায়ুসেনাত আবেদন কৰিব পাৰিব। আৰু নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এই সুখবৰ, ভাৰতীয় সেনা বাহিনীত বৃহৎ নিযুক্তি আৰু মুকলি নিয়োগ সমাৱেশৰ আয়োজন। ভাৰতীয় সেনাৰ আৰু ছোল্ডাৰ জেনেৰেল ডিউটি, ছোল্ডাৰ টেকনিচিয়েল, ছোল্ডাৰ ট্ৰেডিচমেণ্টত নিযুক্তি আৰু ছোল্ডাৰ জেনেৰেল ডিউটিৰ পৰা প্ৰাৰ্থীৰ বয়স 17ৰ পৰা 21 বছৰৰ মাজত হ'ব লাগিব। আৰু ছোল্ডাৰ টেকনিচিয়েল পদৰ প্ৰাৰ্থীৰ 12শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। আৰু 17ৰ পৰা 30 বছৰৰ মাজত হ'ব লাগিব প্ৰাৰ্থীৰ বয়স। আৰু ছোল্ডাৰ ট্ৰেডিচমেণ্টৰ বাবে 17ৰ পৰা 23 বছৰৰ মাজত হ'ব লাগিব প্ৰাৰ্থীৰ বয়স। আৰু শিক্ষাগত অৰ্হতা হ'ব লাগিব 8ৰ পৰা 12শ্ৰেণী উত্তীৰ্ণ। আৰু মুকলি নিয়োগ সমাৱেশলৈ যাওঁতে আপুনি নিব লাগিব কি কি নথি পত্ৰ, আৰু লগতে নিব লাগিব এডমিট কাৰ্ড, ফটোকপি আৰু শৈক্ষিক অৰ্হতাৰ প্ৰমাণ পত্ৰ, আৰু PRC কাষ্ট চাৰ্টিফিকেট, কেৰেষ্টাৰ চাৰ্টিফিকেট, আৰু লাগিব অবিবাহিত প্ৰমাণ পত্ৰ, NCCৰ চাৰ্টিফিকেট, বেংক একাউণ্টৰ কপি, পান কাৰ্ড, আধাৰ কাৰ্ড নিব লাগিব। আৰু নাম পঞ্জীয়নৰ বাবে আজি অন্তিম দিন। আজি আপোনালোকে কেৱল অনলাইন যোগে পঞ্জীয়ন কৰিব পাৰিব নিজৰ নাম। আৰু আবেদনৰ বাবে এইটো ৱেবছাইটত যাব লাগিব www.join, এইটো ধুনীয়াকৈ আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম লিংকটো, তাত গৈ আপোনালোকে চাব পাৰে। আৰু নিয়োগ সমাৱেশৰ 6 ফেব্ৰুৱাৰীৰ পৰা 25 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'ব, মৰিয়নীত অনুষ্ঠিত হ'ব এই সমাৱেশ। আৰু হোজাই, বিশ্বনাথ, নগাঁও, শোণিতপুৰ আৰু মৰিগাঁৱৰ প্ৰাৰ্থীসকলে এই সমাৱেশত অংশ ল'ব পাৰিব। আৰু প্ৰাৰ্থীসকল এডমিট কাৰ্ড পঞ্জীকৃত ইমেইল যোগে প্ৰদান কৰা হ'ব। আৰু 24 জানুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীৰ মাজত লাভ কৰিব এডমিট কাৰ্ড। আৰু নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এই বৃহৎ সুখবৰ। আজি শিৱসাগৰত যি সভা হৈছে, প্ৰধানমন্ত্ৰী মোদীয়ে যি অংশগ্ৰহণ কৰিছে, তাত যি ভাষণ দিছে, তাক সমালোচনা কৰিয়ে ৰিপুণ বৰাই, কংগ্ৰেছৰ ৰিপুণ বৰাই কৈছে কংগ্ৰেছৰ 24টা প্ৰশ্নৰ উত্তৰ নিদিলে প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু অসমত মিছা কথাৰে পুনৰ ভাষণ আগবঢ়ালে মোদীয়ে। আৰু প্ৰধানমন্ত্ৰী ভাষণে হতাশ কৰিছে অসমবাসীক। আৰু 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ ওপৰত একোৱেই নকলে মোদীয়ে, আৰু যি কথা ক'লে সেয়া গতানুগতিক। আৰু ভূমি পাট্টা দিয়াটো এক গতানুগতিক প্ৰক্ৰিয়া, আৰু যিটো ভূমি পাট্টা দিয়াৰ কথাখিনি কৈছে, এই গোটেইখিনি বিক্ৰী কৰি কৈছে, এই গোটেইখিনি হৈছে গতানুগতিক। আৰু যি গোটেইখিনি মানুহ আহিছিল
বাহন শুনিবলৈ এইটো একোৱেই নকলে বুলিয়ে সমালোচনা কৰিছে ৰিপুণ কংগ্ৰেছৰ ৰিপুণ বৰাই, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই আৰু প্ৰধানমন্ত্ৰীৰ বাহনক এনেদৰে সমালোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু অসমত মিছা কথাৰে পুনৰ বাহন আগবঢ়ালে মোদীয়ে। এই কথাখিনি কৈছে, আগৰ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।